নমস্কার ফ্রেন্ডস, আপোনালোক সকলোকে আমার এই আই লার্নিং এসামিস চ্যানেলটলৈ স্বাগতম জানাইছো। আর আজি আমি আলোচনা কৰিবলগীয়া বিষয়টো হৈছে সাধাৰণ বিজ্ঞান। আজি আমি সাধাৰণ বিজ্ঞানৰ 10টা প্ৰশ্ন আলোচনা কৰিম। বলক বন্ধুসকল, আমি বেছি সময় দেৰি নকৰি আমাৰ প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়ো। আৰু আমাৰ আজিৰ প্ৰথম প্ৰশ্নটো হৈছে চাপৰ এছআই একক কি। আমাক প্ৰথম অপশ্যন দিয়া আছে পাস্কেল, দ্বিতীয়তে নিউটন, তাৰপিছত দিয়া আছে কেজি পাৰ মিটাৰ কিউব, তাৰপিছত দিয়া আছে কেজি পাৰ মিটাৰ স্কুৱেৰ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ 1, পাস্কেল। চাপৰ এছআই একক পাস্কেল। এতিয়া আমাৰ দ্বিতীয় প্ৰশ্নটো হ'ল স্বাভাৱিক দৃষ্টিৰ এজন মানুহৰ বাবে নিকট বিন্দু কি। অৰ্থাৎ এজন স্বাভাৱিক দৃষ্টিৰ মানুহে খালী চকুৰে চাব পৰা আটাইতকৈ ওচৰৰ বস্তুটোৰ দূৰত্ব কিমান হ'ব পাৰে। এই প্ৰশ্নটোৰ শুদ্ধ উত্তৰটো হ'ল 3 নম্বৰ অপশ্যনটো, 25 চেণ্টিমিটাৰ্ছ। স্বাভাৱিক দৃষ্টিৰ এজন মানুহৰ বাবে নিকটতম বিন্দুটো হ'ল 25 চেণ্টিমিটাৰ্ছ। এতিয়া আমি আগবাঢ়িছোঁ আমাৰ 3 নম্বৰ প্ৰশ্নটোলৈ। আমাৰ 3 নম্বৰ প্ৰশ্নটো হ'ল পোহৰৰ গতিবেগ কিমান। আমাৰ প্ৰথম অপশ্যন দিয়া আছে 300 মিলিয়ন মিটাৰ পাৰ ছেকেণ্ড, দ্বিতীয়তে দিয়া আছে 200 মিলিয়ন মিটাৰ পাৰ ছেকেণ্ড, তাৰপিছত দিয়া আছে 3000 মিলিয়ন মিটাৰ পাৰ ছেকেণ্ড, তাৰপিছত দিয়া আছে 250 মিলিয়ন মিটাৰ পাৰ ছেকেণ্ড। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ল 1 নম্বৰ অপশ্যনটো, 300 মিলিয়ন মিটাৰ পাৰ ছেকেণ্ড। এতিয়া আমি আহিছোঁ আমাৰ 4 নম্বৰ প্ৰশ্নটোলৈ। আৰু আমাৰ 4 নম্বৰ প্ৰশ্নটো হৈছে বৈদ্যুতিক প্ৰৱাহৰ এছআই একক কি। আমাক 1 নম্বৰ অপশ্যন দিয়া আছে নিউটন, 2 নম্বৰ ভোল্ট, 3 নম্বৰ কুলম্ব, আৰু 4 নম্বৰ অপশ্যন দিয়া আছে এম্পেয়াৰ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 4 নম্বৰ অপশ্যনটো, এম্পেয়াৰ। বৈদ্যুতিক প্ৰৱাহৰ এছআই একক এম্পেয়াৰ। এতিয়া আহিল আমাৰ 5 নম্বৰ প্ৰশ্নটো। আৰু 5 নম্বৰ প্ৰশ্নটো হৈছে ৰোধৰ এছআই একক কি। আমাক অপশ্যন দিয়া আছে 1 নম্বৰ নিউটন, 2 নম্বৰ ভোল্ট, 3 নম্বৰ ওম, আৰু 4 নম্বৰতে দিয়া আছে ওপৰৰ এটাও নহয়। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 3 নম্বৰ অপশ্যনটো, ৰোধৰ এছআই একক হ'ল ওম। এতিয়া আমি নেক্সট প্ৰশ্নটোলৈ আহিছোঁ। নেক্সট প্ৰশ্নটো হৈছে পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব কিমান। আমাক অপশ্যন দিয়া আছে 150 × 10⁶ কিলোমিটাৰ, 130 × 10⁶ কিলোমিটাৰ, 108 × 10⁶ কিলোমিটাৰ, 157 × 10⁶ কিলোমিটাৰ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 1 নম্বৰ অপশ্যনটো, 150 × 10⁶ কিলোমিটাৰ। পৃথিৱীৰ পৰা সূৰ্যৰ দূৰত্ব 150 × 10⁶ কিলোমিটাৰ। এতিয়া আমি আহিছোঁ 7 নম্বৰ প্ৰশ্নটোলৈ। 7 নম্বৰ প্ৰশ্নটো হৈছে ভৰবেগৰ সূত্ৰটো কি। আমাক 1 নম্বৰ অপশ্যন দিয়া আছে ভৰ × বেগ, 2 নম্বৰ দিয়া আছে ভৰ × গতিবেগ, 3 নম্বৰতে দিয়া আছে ভৰ × ত্বৰণ, 4 নম্বৰতে দিয়া আছে বেগ × ত্বৰণ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হৈছে 1 নম্বৰ অপশ্যনটো, ভৰ × বেগ। ভৰ আৰু বেগৰ পূৰণ ফলেই হ'ল ভৰবেগ। এতিয়া আমি আহিছোঁ 8 নম্বৰ প্ৰশ্নটোলৈ। 8 নম্বৰ প্ৰশ্নটো হৈছে অশ্বশক্তি অৰ্থাৎ হৰ্চ পাৱাৰ কিহৰ একক। আমাক 1 নম্বৰ অপশ্যন দিয়া আছে কাৰ্য, 2 নম্বৰ অপশ্যন দিয়া আছে ক্ষমতা, 3 নম্বৰ শক্তি, আৰু 4 নম্বৰ অপশ্যন দিয়া আছে চাপ। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ 2, ক্ষমতা, অৰ্থাৎ অশ্বশক্তি হ'ল ক্ষমতাৰ একক। এতিয়া আমি আহিছোঁ 9 নম্বৰ প্ৰশ্নটোলৈ। আৰু 9 নম্বৰ প্ৰশ্নটো হ'ল কোন প্ৰকাৰৰ দাপোণে সমান ওলোটা আৰু সৎ প্ৰকৃতিৰ প্ৰতিবিম্ব গঠন কৰে। আমাক অপশ্যনকেইটা দিয়া আছে 1 নম্বৰতে অৱতল দাপোণ, 2 নম্বৰ উত্তল দাপোণ, 3 নম্বৰ সমতল দাপোণ, আৰু 4 নম্বৰত দিয়া আছে ওপৰৰ এটাও নহয়। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ 1, অৱতল দাপোণ। অৱতল দাপোণে সমান ওলোটা আৰু সৎ প্ৰকৃতিৰ প্ৰতিবিম্ব গঠন কৰে। এতিয়া আমি আহিছোঁ আমাৰ আজিৰ শেষৰ প্ৰশ্নটোলৈ। আৰু আমাৰ আজিৰ শেষৰ প্ৰশ্নটো হৈছে ঘনত্বৰ এছআই একক কি। আমাক 1 নম্বৰ অপশ্যন দিয়া আছে গ্ৰাম পাৰ মিটাৰ কিউব, 2 নম্বৰতে গ্ৰাম পাৰ চেণ্টিমিটাৰ কিউব, আৰু 3 নম্বৰত দিয়া আছে কেজি পাৰ মিটাৰ কিউব, আৰু 4 নম্বৰত দিয়া আছে কেজি পাৰ চেণ্টিমিটাৰ কিউব। আৰু ইয়াৰে শুদ্ধ উত্তৰটো হ'ল অপশ্যন নম্বৰ 3, কেজি পাৰ মিটাৰ কিউব। ঘনত্বৰ এছআই একক হ'ল কেজি পাৰ মিটাৰ কিউব।
তো বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। আপোনাক ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ জনাইছোঁ। আমাৰ এই চেনেলটোৰ প্ৰতিটো ভিডিঅ' পাবলৈ এতিয়াই ছাবস্ক্ৰাইব কৰক আই লাৰ্ণিং আসামিছ।